এটকা দুটকা পয়সা নয় না 80,000 টাকা হয় না ক ইমান কষ্ট কম পয়সা অন্য নহয় দিয়ার কারণে যে রিসিপ এটা যদি নিদিয়ে নহয় ঘরখনের কি সাবুত থাকিলে হয় নাই ক আরে সাদে মই মদনকো এটা মই বিচাৰি পাবলে নাই মদনৰ ফোন নম্বৰ নাই সুনীলৰো নাই তাৰ পিছত বিশুৰো নাই হ্যাঁ তাৰ পিছত আমাৰ সুভাষ ছাতি যে আচ্ছা আচ্ছা নে আচ্ছা কি হ্যাঁ কি কি হৰ হৈহি সুভাষ ছাতি আচ্ছা তাৰো মোৰ ওচৰত ফোন নম্বৰ নাই তদিতো আটাইকেইটা আছিলে না আটাইকেইটাৰ ভিতৰত কোনোবা এটাই তো কমচে কম মুক্ত ফোন নম্বৰটো ৰিসিপ্টটো কমচে কম দিব লাগিছিল কিবা এটা ৰিসিপ্ট মোৰ নামটো পালে কৰ পৰা তোৰ নাম্বাৰটো মই মাইনাৰ পৰা লৈছিলো আকৌ সেইদিনাখন এতিয়া পইচাটো কিবানো কিবা এটাতো ৰিসিপ্ট এটাতো লাগে না হয়নে নহয় কতে সেইটোতো ধৰি লৈ এতিয়া তহঁতি যি হিচাপে বিচাৰিলি যে এতিয়া কেছটো সেই হিচাপে কেছটো আমি তহঁতি পইচাটো লোৱা বিনিময়তে কেছটো উঠিছে হয় নাই বাৰু ক হয়নে নহয় কতই এতিয়া সেইটো কাৰণেতো কিবা এটাতো লাগিছিলে ন প্ৰমাণ হয় নাই কতই এতিয়া চা তইতো এতিয়া ভৱিষ্যতেতো ক'ব নোৱাৰো যে সিহঁতি দিয়া নাই বুলি বোলে হয় নহয় কথাটো সেইটোৱে চা 3,00,000 টকাৰ পৰা এতিয়া গৈ গৈ আমি 80,000 টকাটো কমচে কম তো দিলো তো এই সংগঠনৰ নামত হয়নে নহয় কৰে মদন কৈ দিছো দে ৰিচিপ্টটো দি দিবৰ কাৰণে তই এটা কাম কৰি কিমান তো নহয় দিয়াটো কিমান টকা ৰিচিপ্ট দিব সেইটোৱে লাগে না জানো কিমান টকা দিব এতিয়া লোৱা চা লোৱাটোতো তই তো এইটো ক'ব নোৱাৰ যে 80,000 টকা তহঁতি লৈছ বুলি বোলে হয়নে নহয় কৰি মোৰ কথাটো শুনিল তই আচ্ছাৰ যিখিনি মানে ই ইয়াত সৰু সুৰা বিষয়ববীয়াসকল আছে তেওঁলোকে আমাৰ লগত কোনো আলোচনা নকৰে আমাৰ সৰু গাড়ী এখন তেওঁলোকে ধৰি থানাত সোমোৱাই থ'লে সোমোৱাই মোক আলোচনালৈ মাতিলে আলোচনালৈ গ'লোঁ আলোচনাত গ'লোঁ তেওঁলোকে আমাক একদম আৰু কি ক'ম এনেকুৱাই অসভ্য আচৰণ এনেকুৱা মিছবিহেভ তেওঁলোকৰ তেওঁলোকে মোক ক'লে যে আপুনি গৰম পূজাৰ পেণ্ডেলটো বনাই দিব লাগিব বুলি ক'লে তেওঁলোকে মোক প্ৰথমে 3,00,000 টকা বিচাৰিছিলে শেষত তেওঁলোকে 1,00,000 টকা লাগিব তেতিয়া যে মই 1,00,000 দিব নোৱাৰোঁ বুলি ক'লোঁ নোৱাৰিলোঁ তেতিয়া মোক তাতে দুজনমানে কৈছে তেতিয়ালৈকে গধূলিলৈকে তহঁতি গম পাই যাবি এই ওচৰৰ আৰু ৰাজগড়ৰ দোকানী দুজনমান পৰা পইচা পাতি আনি তেওঁলোকক মই লাষ্টত 80,000 টকাত কথাটো আমি ছিঙিলোঁ ছিঙি পেলাই তেওঁলোকে পইচা ল'লে লৈ পেলাই আমাক ক'লে যে কালিলৈ আমি ৰিচিপ্টটো দি আছোঁ আপোনালোকক ঘৰলৈ পঠিয়াই দিম ৰিচিপ্ট কিন্তু ৰিচিপ্ট আজিলৈকেও নাহিলে সেইদিনা ফোন কৰি কোৱাৰ পিছতো সিহঁতি ৰিচিপ্ট আমাক দিয়ে আমাৰ ল'ৰাই যে কালেকশ্যন কৰিছে হয় কিন্তু তেনেধৰণৰ কাকো যুদ্ধবাস কালেকশ্যন কৰা নাই বা কাৰোবাক দাবী ধমকি ডিমাণ্ড কৰা নাই মই ইমানলৈকে জানো আৰু যিটো আপোনাৰ দিলীপ খাটঙৰ কথা হ'ল তেওঁ এজন মানে আমাৰ ক্ষুদ্ৰ চাকৰিয়ক ক্ষুদ্ৰ চাকৰিয়ক বুলি ক'ব নোৱাৰি তেওঁ যথেষ্ট 3,000 ওপৰত বাগান আছে আৰু তেওঁ আজি বহুত দিনৰ পৰাই আমাৰ এই বাগিচাখনত আমাৰ চাহ শ্ৰমিকক কম হাজিৰাত খটাইছে আৰু শিশু শ্ৰমিক খুব বেছি 12-13-14 বছৰ ল'ৰা ছোৱালীক লৈ কাম কৰা কম হাজিৰাত তো সেইটো আমাৰ সংগঠনৰ চকুত পৰিলে আৰু তেওঁলোকে গাড়ীখন জব্দ কৰি থানাত আনিছিলে আশাই হয়তো কেছ দিছিলে বুলি গম পাওঁ আৰু সেই কেছ দিয়াটো মই তাত নাই বা তাত যিটো মানে কম্প্ৰমাইজ হ'ল তাতো নাই যিহেতু এতিয়া মোৰ নামটো কোনোবাই দুষ্ট চক্ৰই মানে উঠিবলৈ লাগিছে মোৰ নামটো হাঙুৰ খুৱাইছে এইটো কিন্তু সম্পূৰ্ণ মিছাযোগ অভিযোগ কোনোবা যদি লৈছে কিন্তু মই অৱগত নহয় এইটো মই একদম এই আপোনাৰ মেডিয়াৰ যোগেদি কৈছোঁ যে তাত মই একেবাৰে অৱগত নহয় নামটো যিহেতু তেওঁলোকে হাঙুৰ খুৱাই দিছে যে মদন বাগৰ তাত জড়িত আছে বুলি কিন্তু তাত মই না এজাহাৰত মই চহী মাৰিছোঁ নে কম্প্ৰমাইজত মই চহী মাৰিছোঁ